নমস্কাৰ। এই মুহূৰ্তত উদ্বেগজনক খবৰ দিব বিচাৰিছো। ৰাজ্যত এতিয়া ক্ৰমাৎ ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ডেংগীয়ে, আৰু শেহতীয়াকৈ ৰাজ্যৰ 10খনকৈ জিলাত ডেংগীত আক্ৰান্ত ৰোগী ধৰা পৰিছে, আৰু ৰোগী ধৰা পৰাৰ পাছতে তৎপৰ হৈ পৰিছে স্বাস্থ্য বিভাগ। আৰু 10খনকৈ জিলাৰ তথ্য ইতিমধ্যে প্ৰকাশ কৰা হৈছে। ৰাজ্যৰ কেইবাটাও প্ৰান্তত ডেংগীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, আৰু কাৰ্বি আংলঙত বিদ্যালয় মহাবিদ্যালয় বন্ধ কৰি দিয়া হৈছে। আৰু সবিশেষ এই মুহূৰ্তত টাইমেটৰ দৰ্শকসকলৰ বাবে লৈ আহিছোঁ। ৰাজ্যত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে ডেংগীয়ে, ক্ৰমাৎ বৃদ্ধি পাইছে ডেংগীত আক্ৰান্ত ৰোগীৰ সংখ্যা। কাৰ্বি আংলঙত 425লৈ আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে, এটা অতি উদ্বেগজনক খবৰ। ইয়াৰ উপৰি নতুনকৈ ৰাজ্যৰ 10 জিলাত ধৰা পৰিছে ডেংগীত আক্ৰান্ত ৰোগী। গুৱাহাটী মেডিকেল কলেজত এজনৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে। ইয়াৰ উপৰি 5 দিনলৈ বিদ্যালয় মহাবিদ্যালয় বন্ধ কৰি দিয়া হৈছে কাৰ্বি আংলঙৰ সদৰ ডিফুত। 7 নৱেম্বৰৰ পৰা 12 নৱেম্বৰলৈ ডিফুত সকলো চৰকাৰী বেচৰকাৰী স্কুল কলেজ বন্ধ কৰিছে প্ৰশাসনে। ডিফুত প্ৰশাসনে সিদ্ধান্ত গ্ৰহণ কৰিছে। কাৰ্বি আংলঙত এই পৰ্যন্ত 425লৈ বৃদ্ধি পাইছে আক্ৰান্তৰ সংখ্যা। ডিফু পৌৰসভাৰ লগতে জিলাখনৰ সকলো শিক্ষানুষ্ঠানলৈ বন্ধৰ জাননী প্ৰকাশ কৰা হৈছে। আৰু কাৰ্বি আংলঙৰ ডিফুত 3জনৰ মৃত্যু হোৱাৰ খবৰ ৰাখিছে ডেংগীত আক্ৰান্ত হৈ। ডিফু চিকিৎসা মহাবিদ্যালয়ত বহু ৰোগী চিকিৎসাধীন হৈ আছে। আৰু শেহতীয়াকৈ ৰাজ্যত ভয়ংকৰ উত্থান কৰিছে ডেংগীয়ে। কেইবাটাও আপডেট আমাৰ হাতত আহি পৰিছে। কভিডৰ পাছত এইবাৰ মহামাৰীৰ ৰূপত ৰাজ্যত ক্ৰমাৎ বৃদ্ধি পাইছে ডেংগীৰ ভয়াৱহতা। গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত এজনৰ মৃত্যু হোৱাৰ খবৰ ৰাখি পৰিছে। কামৰূপ মহানগৰত 11জন আক্ৰান্তৰ খবৰ ৰাখিছে। নলবাৰী, শিৱসাগৰ, ডিমাহাছত 2জনকৈ আক্ৰান্ত ডেংগীত। দৰং, ডিব্ৰুগড়, তিনিচুকীয়া, ওদালগুৰি, নগাঁও, হোজাইত 1জনকৈ ৰোগী চিনাক্ত কৰা হৈছে। ক্ৰমাৎ ডেংগীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে, আৰু ৰাজ্যৰ 10খনকৈ জিলাত ডেংগীত আক্ৰান্তৰ তথ্য পোহৰলৈ আহিছে। ইতিমধ্যে ডেংগীয়ে কাল ৰূপ ধাৰণ কৰাৰ সমান্তৰালভাৱে এতিয়া ৰাজ্যৰ 10খন জিলাত মহামাৰী ডেংগীৰ ভয়াৱহতা ধৰা পৰিছে। ইতিমধ্যে কাৰ্বি আংলঙৰ ডিফুৰ 4জন লোকৰ প্ৰাণ কাহিনীয়াৰ খবৰ ৰাখিছে ডেংগীয়ে। আৰু ডিফু প্ৰশাসনে পৌৰ নিগম এলেকাৰ অন্তৰ্গত শিক্ষানুষ্ঠান বন্ধৰ সিদ্ধান্ত ইতিমধ্যেই গ্ৰহণ কৰিছে। ডিফু চিকিৎসা মহাবিদ্যালয়ত প্ৰায় 38গৰাকী ডেংগী ৰোগী চিকিৎসাধীন হৈ থকাৰ খবৰ ৰাখিছে। কেইবাটাও আপডেট আহি পৰিছে ডেংগীক লৈ। আৰু 10খনকৈ জিলাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পোৱাৰ বা আক্ৰান্তৰ সংখ্যা 10খনকৈ জিলালৈ আক্ৰান্ত হোৱা বুলি খবৰ ৰাখিছে, 10খন জিলাত আক্ৰান্ত হোৱা বুলি খবৰ ৰাখিছে। আৰু তাৰ ভিতৰত নলবাৰী, শিৱসাগৰ, ডিমাহাছত 2জনকৈ আক্ৰান্ত, দৰং, ডিব্ৰুগড়, তিনিচুকীয়া, ওদালগুৰি, নগাঁও, হোজাইত 1জনকৈ ৰোগী চিনাক্ত কৰা হৈছে। আৰু GMCHত 1জনৰ মৃত্যু হোৱাৰো খবৰ ৰাখিছে। আৰু কাৰ্বি আংলঙত 425লৈ বৃদ্ধি আক্ৰান্তৰ সংখ্যা।